Hello everyone, welcome back to my YouTube channel Lucky Makeover and Vlog channel to loi apunalokok punor bar swagatam janaisu aji ago ahilu moi bahut din video dia nasilu bhabilu ki eneke cake banaisilu aur notunke ako video eta ke upload koru hetu karone moi video tu banabo laga hol same eketa process ote moi agot video disilu moi cake kenekoi banau tenekoi eneke dim tinta bhangi loi pini moi blender di bhalkoi fetilom या देखी से तार पर मौय निके बोगा के फैन उठी हो हर पसोट एक आप पिसा से नी डीप नी आको मौय ब्लेंडर डी भाल कोई फैटिलोम तार पर एक आप रिफाइन तेल डीप नी मौय आको ब्लेंडर डी भाल कोई फैटिलोम ऐसा मुझ स्ट्रॉबेरी सेंस दिसू এনেকে ভ্যানিলা এসেন্সও দিব পারে এটো অপশনাল হয় দিলেও হয় বা নিদিলেও কোনো কথা নাই তারপর সাকনি এখন পাই দুকাপ ময়দা এসামুস বেকিং পাউডার আর সিকুট কোনমান নিমক দিছো মিঠা বস্তু নিমক হলে খাবলে ভাল হয় এটো কারণে আর যাতে গুটা বিলাক ইয়াত পড়ি না যায় এটো কারণে মই এনেকৈ ভালদৰে ময়দা মানে দুকাপ সালি লৈছো তারপর এনেকে লাহে লাহে মই হাতেৰে মিলাই দিম তারপর অকনমান ডাঠ হল কারণে অকনমান আমুল তাজা গাখি এড কৰিছো তারপর জিটু মাউলত মই কেকটো বনাম তাত চাৰিফালে রিফাইন তেল হানি লৈছো এনেকৈ মই বাটাৰ পেপাৰ ইউজ কৰা নাই এনেকে রিফাইন তেল হানি অলপ ময়দা দি পিনি চাৰিফালে এনেকে টেপটেপাই দিলে হয় তেতিয়া সহজতে আমাৰ কেকটো উলাই আহে তাত মই বেটাৰ খিনি ঢালি দিম তারপর কেকটো মই ওভেনত বনাম যেহেতু 45 মিনিটৰ কাৰণে অকণমান ওভেনটো গৰম কৰি লৈ পিনি ওভেনত কেকটো ভৰাই দিলোঁ ইয়া লাহে লাহে কেকটো হৈছে আৰু এটো এটা বেলেগ এটা কেক আৰু মই ক্ৰীমৰ কাৰণে ডিলাইট প্লাস ক্ৰীমটো ইউজ কৰিছোঁ এটো মই ফার্স্ট টাইম ইউজ কৰিছোঁ তারপর এনেকে ক্ৰীমটো তিনি কাপ লৈ পিনি মই এনেকৈ ব্লেণ্ডাৰেদি ফেটি লৈছোঁ তাৰপৰা এইটো প্ৰথম কেকটো যিহেতু মই দুটা কেক বনাইছোঁ এটা লাভ মাউল্ডত আৰু এটা এনেকৈ গোলত ৰাউণ্ডত তাৰপৰা কেনেকৈ কটা দেখুওৱা নাছিলোঁ আজি মই কটাও দেখালোঁ ভাবিলোঁ কি এনেকৈ অলপ দেখাই দিওঁ আগৰ ভিডিঅ'টোত মই এনেকৈ কেনেকৈ কেকটো লেয়াৰকেইটা কাটি লৈ সেইটো দেখুওৱা নাছিলোঁ ইমান প্ৰফেচনেলি মই কেক শিকা নাই ক'তো তেনেকৈ আৰু অলপ চলপ যি জানো নিজেই চেষ্টা কৰোঁ এনেকৈ ধুনীয়াকৈ সমানকৈ লেয়াৰকেইটা কাটি ল'ব এইটো তারপর প্লেট এখন পাৰি পিনি এনেকে ক্রিম অকণমান লগাই লাস্টৰ লেয়াৰটো ইয়াত দি দিলোঁ তারপর সুগাৰ সিৰাপ আনিলোঁ সুগাৰ সিৰাপখিনি মই যেনেকে আগতে কৈছিলোঁ ঠিক তেনেকুৱাই সমপৰিমাণৰ যিমান চেনি ল'ব সিমান পানী ল'ব লাগে তারপর এনেকে অকণমান অকণমানকৈ সুগাৰ সিৰাপটো দি দিব লাগে বেছি হ'লে সুগাৰ সিৰাপটো যদি বেছি হয় কেকটো বেছি ভিজি যোৱা নিচিনা হয় মানে অলপ মই এইটো ভুল হৈ গ'ল মই ছেকেণ্ড লেয়াৰটো ফাৰ্ষ্টত দিব লাগিছিলে আৰু ফাৰ্ষ্টৰটো ছেকেণ্ডত দিব লাগিছিলে মই আকৌ উঠাই পিনি এইটো ফাৰ্ষ্টৰ লেয়াৰটো ছেকেণ্ডত দি আকৌ ছেকেণ্ডটো ফাৰ্ষ্টত দি দিলোঁ এনেকৈ মই ক্ৰীমখিনি ধুনীয়াকৈ সানি ল'লোঁ সানি পিনি অকণমান 15 মিনিটমানৰ কাৰণে ফ্ৰিজত ছেটিং হ'ব দিম তাৰপৰা এইটো নজলটো এনেকৈ পাইপিন বেগ লৈ পিনি মই ফুল আঁকিবলৈ লৈছিলোঁ
গিলাস এটা তেনেকে ভৰাই ললে সুবিধা হয়। এয়া তাৰপৰা এনেকে মই ৰোজৰ কাৰণে ইউজ কৰিম। এনেকে মই এপাৰ ৰোজ বনাই পিনি বহুতে ধুনীয়াকে পাৰিব এনেকে আঁকিবলে। মই ইমান ভালকে যিহেতু মই চেষ্টা কৰোঁ তেনেকে কৰি দিওঁ আৰু। তাৰপৰা এনেকে এইটো এটা মই কালাৰ ইউজ কৰা নাই, এনেকে পাউডাৰী টাইপৰ এটা কালাৰ ইউজ কৰিছোঁ। বহুত সৰহকেও পৰি যায় এইটো। তাৰপৰা এই এনেকৈ এপাহ এপাহকৈ ফুল ইয়াত বনাই থাকিব পাৰে, তেতিয়া ডাইৰেক্ট নজল দি পিনি নাআঁকিলেও হয়। তাৰপৰা এনেকৈ জাষ্ট কেঁচিয়ে উঠাই পিনি দি দিলেই হৈ যায়। তাৰপৰা এয়া মই পিংক কালাৰ অকণমান ইউজ কৰি কেকটো ছাইডত দিবলৈ ইউজ কৰিছোঁ এনেকৈ। এয়া সৰু সুৰা ঘৰতে বাৰ্থডে পাৰ্টি হওক কিবা হওক মানে কেকটো নিকিনিলেও নিজেই বনায়ো এনেকৈ। আজিকালি চব যিহেতু চবেই নিজেই জানেই ঘৰতে, তেনেকৈও পাৰি। এয়া মই ফাইনেলি মোৰ এইটো কেক কমপ্লিটে হৈ গ'ল। মই জাষ্ট এনেই অলপ ডেকৰেট কৰি দিছোঁ দেখিবলৈ ধুনীয়া হোৱাৰ কাৰণে। চিলভাৰ বল কেইটামানো ইউজ কৰি দিছোঁ। এয়া ভাইটি এটাৰ বাৰ্থডে আছিলে, মই তাৰ কাৰণে কেকটো বনাইছিলোঁ। দিবলৈ তেতিয়া বাৰ্থডে সময়ত মোৰ দিবলৈ নহ'ল, সেইটো কাৰণে মই লেটকৈ দি দিছোঁ তাক। তাৰপৰা এইটো ছেটিং হ'বৰ কাৰণে ফ্ৰিজত ভৰাই দিলোঁ। আৰু এইটো আন এটা এইটো য়েল্ল' কালাৰ মিক্স কৰি পিনি মই ক্ৰীমখিনি লগাই ল'লোঁ। তাৰপৰা এয়া মই ফুলপাহ একেই যিমান নজল থাকে ধুনীয়া ধুনীয়া সিমান মানে ডিজাইন কৰিব পাৰিব। এইটো ছেকেণ্ডটো এয়া আৰু তেনেকৈয়ে কৰি দিলোঁ। ভাবিলোঁ যিটো ভাল হয় সেইটোৱে তাক দি দিম। লাষ্টত মই পিংক কালাৰ ইটোৱে দি দিলোঁ, এইটো এই দুইটা। ইমানেই আছিলে আজিৰ ভিডিঅ'। দেখিছে মোৰ ইমান চবৰে একদম গোটেই ঘৰ লেতেৰা হৈ যায়, মায়ে বহুত গালি পাৰি থাকে কিনো কৰি থাকো বুলি। এয়াই আছিলে আজি কেকৰ ভিডিঅ'। মই দুটা ভিডিঅ' দিলোঁ, মই ইমান প্ৰফেচনেলি মানে নাজানো, আপোনালোকক আকৌ এবাৰ কৈছোঁ যদি কিবা ভুল হয় ক্ষমা কৰি দিব। তেতিয়াহ'লে বাই বাই। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব, কাৰণ আপোনালোকৰ মৰম আৰু সঁহাৰি পালেহে মই মোৰ চেনেলটো আগুৱাই নিব পাৰিম। তেতিয়াহ'লে আজিলৈ সামৰিছোঁ, বাই বাই।